ভাতৃ আৰু ভগ্নী, ই এক অনন্য সম্পৰ্কৰ নাম। এই সম্পৰ্কত সৰু সৰু কাজিয়াও থাকে, নিভাজ ভালপোৱাও থাকে। ভাতৃ ভগ্নীৰ এই মধুৰ সম্পৰ্কৰ এক অনন্য উদাহৰণ দাঙি ধৰিছে গুজৰাটৰ এজন ব্যক্তিয়ে। উপেন্দ্ৰ গোস্বামী নামৰ এই ব্যক্তিজনৰ ভগ্নীৰ ইতিমধ্যে মৃত্যু ঘটিছে। মৰমৰ ভগ্নীৰ এই মৃত্যুত উপেন্দ্ৰ মৰ্মাহত হৈ পৰে, কিন্তু মৃত ভগ্নীৰ স্মৃতিত তেওঁ যি কাৰ্য সংঘটিত কৰিছে সেয়া নিভাজ ভালপোৱাৰ এক সুন্দৰ উদাহৰণ। গুজৰাটৰ কুচ্চ জিলাৰ গান্ধীধাম নামৰ চহৰখনৰ বাসিন্দা উপেন্দ্ৰ গোস্বামী। উপেন্দ্ৰৰ ভগ্নী মীনাৰ মৃত্যু হৈছিল 1994 চনতে। মেকুৰী ভালপোৱা মীনাৰ মৃত্যুৰ সময়ত বয়স আছিল 18 বছৰ। ভগ্নী মীনাৰ মৃত্যুৰ পাছতো বছৰৰ পাছত বছৰ ধৰি তেওঁৰ জন্মদিনত কেক কাটি আহিছে ককায়েক উপেন্দ্ৰই। 2015 চনৰ জন্মদিনৰ দিনা এটা আশ্চৰ্যকৰ ঘটনা ঘটে। জন্মদিনৰ অনুষ্ঠানস্থলীলৈ ক'ৰবাৰ পৰা এটা মেকুৰী সোমাই আহে। আহিয়ে জন্মদিনৰ কেকত মুখ দিয়ে। তদুপৰি উপেন্দ্ৰৰ কোলাতো সোমাই পৰে মেকুৰীটো। তাৰ পাছৰে পৰা সকলোকে আচৰিত কৰি মেকুৰীটো উপেন্দ্ৰৰ বাসগৃহতে থাকি গ'ল। উপেন্দ্ৰই বিশ্বাস কৰিবলৈ বাধ্য হ'ল যে মেকুৰীৰ ৰূপ লৈ তেওঁৰ ভগ্নী পুনৰ ঘূৰি আহিছে। অবুজ আনন্দেৰে ভৰি পৰিল উপেন্দ্ৰৰ মন। কেৱল আনন্দেৰে ভৰি পৰাই নহয়, মৃত ভগ্নীৰ স্মৃতিত 2017 চনত এখন মেকুৰী উদ্যান অৰ্থাৎ কেট গাৰ্ডেনো খুলিলে উপেন্দ্ৰই। 500 বৰ্গফুটৰ এই গাৰ্ডেনখনত এতিয়া 200টা মেকুৰী আছে। গাৰ্ডেনখন যথেষ্ট বিলাসবহুল। 16টা কোঠা আৰু 12খনকৈ বিছনা আছে গাৰ্ডেনখনত। প্ৰতিটো কোঠাই হিততাপ নিয়ন্ত্ৰিত। গাৰ্ডেনখনত থকা মেকুৰীবিলাকক দিনটোত 3 বাৰকৈ খোৱা বোৱাৰ ব্যৱস্থা কৰা হয়। মেকুৰীৰ বাবে শৌচালয় আৰু স্নানাগাৰো আছে গাৰ্ডেনখনত। মেকুৰীয়ে গা ধুবলৈ স্নানঘৰত ৰখা হৈছে ছাৱাৰ। গাৰ্ডেনখনত থকা আটক ধুনীয়া হলঘৰত প্ৰত্যেক সন্ধিয়া পশু পক্ষীৰ চিনেমা প্ৰদৰ্শন কৰা হয় মেকুৰীবিলাকক। বিশেষকৈ নিগনি এন্দুৰৰ কাৰ্টুনসমূহ চাই ভাল পায় এই মেকুৰীবিলাকে। মেকুৰীবিলাকৰ স্বাস্থ্যৰ চোৱা চিতা কৰিবলৈ পশু চিকিৎসকো নিয়োগ কৰা হৈছে গাৰ্ডেনখনত। প্ৰতি সপ্তাহত এই স্বাস্থ্য পৰীক্ষা কৰা হয় গাৰ্ডেনখনত। এই সকলোবোৰৰ বাবে প্ৰতিমাহে 1.5 লাখ টকাকৈ খৰচ কৰে উপেন্দ্ৰই। নিজৰ উপাৰ্জনৰ বেছিভাগ টকাই মেকুৰীবিলাকৰ বাবে খৰচ কৰে তেওঁ। উপেন্দ্ৰৰ পত্নী এখন বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী। তেওঁ দৰমহাৰ বেছিভাগ অংশ গাৰ্ডেনখনৰ বাবে খৰচ কৰে। উপেন্দ্ৰৰ এই গাৰ্ডেনখনৰ প্ৰতিপালনত সহযোগ কৰি আহিছে আহমেদাবাদ জীৱবিদ্যা চেৰিটেবল ট্ৰাষ্টে। গাৰ্ডেনখন দৰ্শনাৰ্থীৰ বাবেও মুকলি কৰা হৈছে। প্ৰতি দেওবাৰে 4 ঘণ্টাৰ বাবে দৰ্শনাৰ্থীৰ বাবে খোলা ৰখা হয় গাৰ্ডেনখন। সঁচাকৈয়ে অন্তৰত ভালপোৱা স্নেহ থাকিলে মানুহে যিকোনো কাম কৰিব পাৰে। উপেন্দ্ৰৰ এই কামে তাকে প্ৰতিফলিত কৰে। ইতিমধ্যে উপেন্দ্ৰৰ এই গাৰ্ডেনখনৰ বাতৰিয়ে দেশ বিদেশৰ সংবাদ মাধ্যমসমূহৰ শিৰোনামা দখল কৰিছে। নিউজ ডেস্ক রিপোর্ট, নর্থ ইস্ট নাও।